নাই একো নহয়, সি টানি আনিব জোৰ লৈ নিদিয় নহয়। মাটি আছে না কত? মাটি থাকিলেও টানি লৈ যাব জেচিবিয়ে। জেচিবিয়ে টানি নিব, ট্ৰেক্টৰ আকৌ ফচি আছে নাই? নাই, অকমান আগলৈ গ'লে আগৰ এই আগটো এইফালে কাটি পেলাই সোমাই দিব পাৰিব না। ইমান ভয় কৰিছে, যা যা ওলমিবি যা। মই ভিডিঅ' কৰি আছো, মই দি দিম নহয় তোক। Okay.